নমস্কাৰ মই কল্পিতা আপোনালোক সকলোকে পুনৰবাৰ কল্পিতা ক্রিয়েটিভ কৰ্ণাৰলৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলোৱে বহুত ভালে আছে আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে চাব আৰু যদি ভাল পায় লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব আপুনি যদি প্ৰথমবাৰ চাই আছে মোৰ কাম তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়া আগলৈ এনেকুৱা হাতৰ কামৰ ভিডিঅ'বিলাক পাই থাকিব ফ্ৰেণ্ডছ আজি মই শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ আপোনালোকৰ লগত এই বটল ডি আই ৱাই কেইটা এইকেইটা কেনেকুৱা কিনো হৈ আছে মই 7 মাহ 8 মাহৰ আগতে কৰা সেইকেইটাৰ ৰিভিউ দিম আৰু লগতে মোৰ চফা কৰাও হৈ যাব তাকে ভাবিছোঁ এইটোৰ পৰা আৰম্ভ কৰিছোঁ এইটো চাওক প্ৰথমটো চব ঠিকেই আছে ইয়াৰ কালাৰো যোৱা নাই একো স্ক্ৰেচো পৰা নাই কালাৰ পাতলো হোৱা নাই ঠিকে আছে এতিয়া 2 নম্বৰটো এইটো হৈছে এইটো কিন্তু আপোনালোকে মোৰ চেনেলত দেখিবলৈ নাপাব কাৰণ এইটো মই এনেই প্ৰেক্টিছে কৰিছিলোঁ ইয়াতো চব ঠিকেই আছে ৰছী চচীবিলাক খালি বহুত মানে ধূলি পৰিছে বাকী ধূলিখিনি চফা কৰিব লাগিব এইটো আৰু এটা কৰিছিলোঁ এই ধৰণৰ এইটো একেই আছে একো এৰাই মেলি যোৱা নাই চব ঠিকে আছে সেয়া একেই প্ৰব্লেম ডাষ্টৰ প্ৰব্লেম বাকী চব একেই আছে চাইন টাইন চব ঠিকে আছে এতিয়া 3 নম্বৰ নেক্সট বটলটো চাওঁচোন আহক নেক্সট বটলটো হৈছে এইটো এইটো এটা মেট ফিনিছ আহিছে চাওকচোন ইয়াতে আপোনালোকৰ কেনেকুৱা লাগিছে এই বটলৰ ডিজাইনটো ক'বচোন আৰু নেক্সট বটলটো হৈছে এইটো এইটো একেই আছে চাওক ফ্ৰেণ্ডছ ইয়াতো চাইনটো একেই আছে একো এৰি মেলি যোৱা নাই ভালে আছে আৰু ইয়াৰ পিছৰটো বটল হৈছে এইটো এইটোত কিন্তু মই অলপমান ডাউট কৰি আছিলোঁ যে মোৰ এইবিলাক এৰি যাব নেকি যিবিলাক বৰফি ডিজাইন দিছিলোঁ নাই এৰা নাই একদম ভালে আছে চাওকচোন ইয়াত ব্ৰাইটনেছটো ঠিকে আছে একো বেয়া হোৱা নাই গ্লাছ এখনো এৰা নাই চব ঠিকে আছে আৰু নেক্সটটো হৈছে এইটো এটা সৰু প্লাণ্টাৰ বনাইছিলোঁ এটা সৰু মিঠাই টেমাৰ পৰা মই বনাইছিলোঁ এয়াও চাওকচোন এইটোতো পূৰা মই বাহিৰতো ৰাখিছোঁ বাহিৰত পূৰা ৰ'দ পায় কিন্তু একো হোৱা নাই ইয়াৰ কালাৰ যেনেকৈয়ে বনাইছিলোঁ তেনেকৈয়ে আছে ঊলৰ কালাৰটো অকণমান গৈছে বাকী চব ঠিকে আছে চাওঁচোন আহক মই কোনটো বটল কিদৰে চফা কৰিছোঁ এইটোত মই ৰানিং ৱাটাৰৰ পানী খালি পানী দি ধুই দিছোঁ ইয়াত কোনো চাৰ্ফ চাবোন একো দিয়া নাই এনেকৈ টেপৰ তলত খালি পানী ঢালি পেলাই এনেকৈ চফা কৰি দিছোঁ ইয়াতো একো এৰি যোৱা নাই আৰু নেক্সট বটলটো একেই আগৰ দৰেই অকল পানী দি পেলাই ধুইছোঁ ইয়াত কোনো মই চাৰ্ফৰ পানী দিয়া নাই বা চাবোনৰ পানী একো দিয়া নাই আৰু পানীত মই ডুবায়ো থোৱা নাই ঠিক আছে এইখিনি ধুই ধুই খালি অলপমান এনেই থৈ দিছোঁ আৰু নিজে নিজে শুকাই গৈছে আৰু এইখিনিতো কাপোৰেই হয় কাপোৰটো নিজেই শুকাই যাব মই এই প্লাণ্টাৰটো চফা কৰিছোঁ চাওক ইয়াত মই এটা সৰু স্নেক প্লেণ্ট দিছিলোঁ এইটো ডাঙৰো হৈ গ'ল প্লাণ্টটো এইটো মই এনেই পানীতে ধুই দিছোঁ এইটো বটল চাওক এইটো মই এডাল ব্ৰাছৰ সহায়ত এনেই ব্ৰাছডাল অলপ অলপকৈ মাৰি মাৰি দিছোঁ লাহে লাহে কাৰণ ইয়াৰ এই সূতাবিলাকৰ ৰছীবিলাকৰ মাজে মাজে বহুত ধূলি জমা হৈ থাকে এইটো খালি এনেকেই কৰি দিছোঁ বাকী একো পানী চানী দিয়া নাই ইয়াত পানী দি মোহাৰা নাই এনেকৈ শুকানে শুকানে চফা কৰি দিছোঁ এই টেমাটো চফা কৰোঁতেও মই একদম ড্ৰাইকৈ চফা কৰিম চব প্ৰথমতে মই এডাল ব্ৰাছ লৈ লৈছোঁ ব্ৰাছ নহ'লে শুকান কাপোৰো ল'ব পৰা যায় আৰু তাৰপিছতে মই এখন মাস্কৰ সহায়ত কলিন অলপমান দি পেলাই এইটো চফা কৰি দিছোঁ বাহিৰখন দেখিছেনে ইয়াৰ চাইনটো একদম আগতে যেনেকুৱা আছিলে তেনেকুৱাই আছে এতিয়া আৰু অলপমান চফা লাগিছে নহয় নাজানো এইয়া চব আৰু মইনো পানী কেলৈ ব্যৱহাৰ নকৰোঁ সেইটো আপোনালোকক দেখুৱাই আছোঁ এইটো হৈছে চাওক এইটোৱে হৈছে ইয়াৰ মেইন কাৰণটো ভিতৰটো হৈছে ডাঠ কাগজৰ নিচিনা তো পানী দি দিলেতো বেয়া হৈ যাব সেইকাৰণে মই ইয়াত পানী ব্যৱহাৰ নকৰোঁ এতিয়া নেক্সট বটলটো এইটো এইটো চাওকচোন এইবিলাক যে মাজে মাজে দেখিছেনে এই ফাক ফাকবিলাকত কিমান এইবিলাক লেতেৰাবিলাক সোমাই থাকে এইবিলাক মই ব্ৰাছৰ সহায়ত চফা কৰি ল'ম আৰু তাৰপিছতে এই এনেধৰণে কলিন দি পেলাই অলপ অলপকৈ চফা কৰি গৈছোঁ এইটো একেবাৰে ওপৰৰ পৰা এটা এবাৰ মোহাৰি পেলাই চফা কৰিব পৰা যোৱা নাই সেইকাৰণে মই অলপ টেপ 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 কৰি পেলাই এইধৰণে চফা কৰিছোঁ এতিয়া চব চফা হৈ গৈছে ধুনীয়াকৈ এইয়া আজি আপোনালোকৰ কেনেকুৱা লাগিলে এই ভিডিঅ'টো সেইটো জনাবলৈ নাপাহৰিব আৰু যদি ভাল লাগিছে লাইক আৰু কমেণ্ট এটা কৰি দিব যদি আপুনি মোৰ ভিডিঅ' প্ৰথমবাৰ চাই আছে ফ্ৰেণ্ডছ তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়া আগলৈও এনেকুৱা হাতৰ কামৰ ভিডিঅ'বিলাক পাই থাকিব আৰু এইখিনিতে কৈ থওঁ আপোনালোকে যদি জানিব বিচাৰে মই এই বটলবিলাক কিদৰে বনালোঁ কেনেকৈ বনালোঁ কি কি ব্যৱহাৰ কৰিছিলোঁ এই সকলোখিনি আপোনালোকে মোৰ চেনেলৰ ভিডিঅ'বিলাকত পাই যাব আৰু আকৌ লগ পাম এটা নতুন ভিডিঅ' নতুন কাম লৈ আহিম তেতিয়ালৈকে সকলোৱে ভালে থাকক সুস্থ থাকক নমস্কাৰ